কিন্তু এইবোৰ ইতিমধ্যে কিছু উন্নত ৰাজ্য কাৰণে সিমান অসুবিধা নহয়। কিন্তু অসমখন সেই ঔপনিৱেশিক যুগৰ প্ৰায় অতি পিছপৰা কাৰণে আমি সেইটো সেই ধৰণৰ কাম আমি আমাৰ কাৰণে ক্ষতিকৰ হ'ব। আমি এটা এই ব্যৱস্থাটোৰ আমূল পৰিৱৰ্তন বিচাৰিব লাগিব আমাৰ সুবিধা অনুযায়ী। আৰু যদি আমাৰ লগত মানুহ থাকে আমি পাৰিম, আমাৰ লগত মানুহখিনি অনাটোহে কথা। ছাৰ, সেই আমূল পৰিৱৰ্তনটো আপুনি কেনেকৈ অনাটো বিচাৰে? মই বিচাৰোঁ যে আমাৰ ভিতৰত মই এই বিষয়ে মই তিনিটা দীঘল দীঘল প্ৰবন্ধ লিখিছোঁ বিভিন্ন সময়ত, 90 দশকৰ পৰা আৰম্ভ কৰি দীঘল প্ৰবন্ধ। প্ৰথম প্ৰবন্ধটো বোধহয় আজিৰ অসমত এপৃষ্ঠা পৃষ্ঠাকৈ 3 পৃষ্ঠা জোৰা প্ৰবন্ধ আছে, বুজিছানে? তাৰপিছত যেতিয়া বৃন্দাবন গোস্বামীয়ে ক্ষমতা দখল কৰিলে, কি সভাপতি পদ আসন কৰিলে, তেতিয়াও মই লিখিছিলোঁ। কিন্তু কোনো এবাৰেই মোৰ পৰামৰ্শবিলাকৰ প্ৰতি, মোৰ আহ্বানৰ প্ৰতি কোনো নেতাই কাণ নিদিলে। মানে সাধাৰণ মানে পাঠক আৰু অগপ দলৰ সমৰ্থকবিলাকে কৈছে যে ভাল হৈছে ছাৰ, আপোনাৰ পৰামৰ্শ মতে আগবাঢ়িলে কাম হ'ব। সেইটো অৱশ্যে হ'বনে নহয় মই এতিয়া ক'ব নোৱাৰোঁ, কিন্তু মই কিবা দিছিলোঁ পৰামৰ্শ। তাৰ ভিতৰত মই কৈছিলোঁ যে আমাৰ সমাজত আজি উঠি অহা দুটা খুব প্ৰভাৱশালী শক্তি আছে। এটা হৈছে যুৱক, যুৱ প্ৰজন্ম, যিবিলাকে আজি মানে নানা ধৰণৰ মানে উদ্ভণ্ডালি কৰি ঘূৰি ফুৰিছে, তেওঁলোক এটা গঠনমূলক মানে ৰাজনীতিৰ পথলৈ আনিব লাগে। আৰু হৈছে নাৰী। তোমালোকে দেখিছাই যে টিভিৰ হেৰিত মানে এওঁলোকেই সদায় আগভাগ লয় প্ৰতিবাদ প্ৰতিৰোধ। গতিকে এই মানুহখিনিক তোমালোকে সক্ৰিয় কৰা, ৰাজপথলৈ উলিওৱা, সক্ৰিয় কৰা, দায়িত্ব দিয়া, দায়িত্বশীল আচৰণৰ কাৰণে তেওঁলোকক প্ৰশিক্ষিত কৰা। এইটো এওঁলোকে কোনেও নামানিলে। আচৰিত কথা যে এইটো তৰুণ গগৈয়ে মনে মনে এইটো গ্ৰহণ কৰিলে। মন কৰিবা যে তৰুণ গগৈটো যুৱ প্ৰজন্ম আৰু নাৰীক গুৰুত্ব দি আহিছে তেওঁ ক্ষমতালৈ অহাৰ প্ৰথমৰ পৰা। সেই কথাটো তৰুণ গগৈ ক্ষমতালৈ অহাৰ আগৰ পৰাই মই লিখি আছোঁ সেইটো কথা। তেওঁ সেইটো মই প্ৰবন্ধ পঢ়িছে নাই নাজানো, মই হয়তো পঢ়াই নাই, কিন্তু সেই কামটো তেওঁ কৰিলে আৰু এওঁলোকে নকৰিলে। এওঁলোকে সেই পুৰণি মানুহখিনি মুখকেইখন লৈ তেওঁলোকে নানা ধৰণৰ মানে কথা কৈ এডল মানে চামচা গোটাই লৈ সেই কামবিলাক হ'ব বুলি ভাবি থাকি, যিটো কাৰণে আজি অসম গণ পৰিষদৰ এইটো অৱস্থা হৈছে। তেওঁলোকে এখন চকীত বহিল, বহি তাত কিছু ক্ষমতা তেমতা পালে, তেওঁলোকে ভাবিলে হৈ গ'ল আৰু। এতিয়া দূৰদৰ্শিতাৰ, ৰাজনৈতিক দূৰদৰ্শিতাৰ নিতান্ত অভাৱ। মই ছাৰ আৰু কথা পাতিম আপোনাৰ লগত। এইখিনিতে কিছু সময়ৰ বাবে আমি বাণিজ্যিক বিৰতি ল'ব লাগিব আৰু বিৰতিৰ পিছত পুনৰ মই ডক্টৰ হীৰেণ গোহাঁই ছাৰৰ কাষলৈ উভতি আহিম।